নমস্কাৰ মই আপিয়াল ৰহমান আৰু স্বাগতম জনাইছোঁ এই ইউটিউব চেনেললৈ। আজি আমি পঢ়িম ক্লাছ 9ৰ ইংৰাজীত যিটো তোমালোকৰ কিতাপ আছে সাপ্লিমেণ্টাৰী ৰিডাৰৰ মুমেণ্টছৰ আমি আজি চেপ্টাৰ 2টো কৰিম, দ্য এডভেঞ্চাৰাছ অফ টটো। চ' গতিকে টটো যি আছে, টটোৰ নামটো একচুৱেলি এটা মাংকিৰ নাম হয়। এডভেঞ্চাৰাছ মানে খুবেই দুষ্ট আছিলে, এডভেঞ্চাৰ কৰি ভাল পাইছিলে। চ' আমি আজি ইয়াৰ যিখিনি প্ৰশ্ন দিয়া আছে প্ৰশ্নখিনি সমাধান কৰিম, লগতে ইয়াৰ পৰা MCQ আহিব। গতিকে MCQ মই ধুনীয়াভাৱে বনাই দিছোঁ, তোমালোকে ইয়াৰ পৰা কমন পাই যাবা। তোমালোকৰ পেজ নম্বৰ 11ত MCQ দিয়া আছে, MCQটো নহয়, প্ৰশ্ন দিয়া আছে। প্ৰশ্নকেইটা প্ৰথমত আমি সমাধান কৰি লওঁ। প্ৰথমত আমাক দিছে যে থিংক এবাউট ইট। তাতে 1 নম্বৰ প্ৰশ্ন দিছে যে হাউ ডাজ টটো কাম টু গ্ৰেণ্ডফাদাৰ্ছ প্ৰাইভেট জু। চ' আমি এনচাৰ কৰিম যে এনচাৰ যে টটো ৱাজ অউণ্ড বাই এ Tonga driver who used to keep him tied to a feeding trough. Grandfather felt that the monkey was out of place there, so he decided to add the little monkey to his private zoo. ঠিক আছে, এটা 2 নম্বৰ প্ৰশ্ন যে Toto was a pretty monkey. In what sense is Toto pretty? So আমি আনসার কৰিম যে answer the Toto had bright eyes with mischief beneath deep set eyebrows. His pearly white teeth were very often displayed in a smile that frightened the life out of elderly Anglo-Indian ladies. His hands looked dried up. His fingers were quick and wicked. His tail added to his good looks and also served as a third hand. গতিকে MCQ আহিব পাৰে যে থাৰ্ড হেণ্ড হিচাপে মাংকিটোৰ বা টটোৰ কোনটো কাম কৰিছিলে। গতিকে টেলটো থাৰ্ড হেণ্ড 3 নম্বৰ হাত হিচাপে কাম কৰিছিলে। He could use his tail to hang from a branch and to scoop up any delicacy that might be out of reach of his hands. যিটো তেওঁ হাতেৰে যাব নোৱাৰে, তেওঁ নেজেৰে যায়, সেইটো ব্ৰাঞ্চত বা গছত বগাই যায়। এতিয়া আমাক 3 নম্বৰ প্ৰশ্নটো দিছে যে why does grandfather take Toto to Saharanpur and how? Why does the ticket collector insist on calling Toto a dog? আমি আনসার কৰিম যে grandfather takes Toto to Saharanpur because he would not allow his companions to sleep at night. Grandfather had to leave Dehradun the next day to collect his pension in Saharanpur, so he decided to take Toto along. He took him back by train. ট্ৰেইনত লৈ গৈছিলে টটক মাংকি, তেওঁৰ পেঞ্চন কালেকশ্যন কৰিবলৈ গৈছিলে। এইটো ইম্পৰ্টেণ্ট, ক'ত গৈছিলে পেঞ্চন কালেকশ্যন কৰিবলৈ? সাহাৰানপুৰত। ঠিক আছে, ক'ৰ পৰা? দেহৰাদুনৰ পৰা। তাৰপিছত আমি নেক্সট কৰিম যে দ্য টিকেট কালেক্টৰ ইনষ্টিট অন কলিং টটো এ ডগ বিকজ হি ডিড নট হেভ এনি ফিক্সড ফেয়াৰ ফৰ এ মাংকি। দ্য মাংকি কুড নট বি চাৰ্জ এজ এ হিউমেন বিং, চ' হি ডিচাইডেড টু কেটেগৰাইজ ইট এজ এ ডগ এণ্ড চাৰ্জ একৰ্ডিংলি। তাৰপিছত আমাক 4 নম্বৰ প্ৰশ্ন দিছে। এই টিকেট কালেক্টৰজনে 3 টকা লৈছিলে কিন্তু এই টটোৰ ফেয়াৰ হিচাপে, ডগ ভাবিছিলে যে। 4 নম্বৰ প্ৰশ্ন যে হাউ ডাজ টটো টেক এ বাথ? ৱেয়াৰ হেজ হি লাৰ্ণ টু ডু দিছ? হাউ ডাজ টটো অলমষ্ট বইল হিমছেল্ফ এলাইভ? গতিকে এদিনা গেছৰ ওপৰত তেওঁ গৰম পানীত, পূৰা দুষ্ট আছিল, গৰম পানীত তেওঁ কি গা ধুই আছিলে। যেতিয়া গৰম লাগে ওপৰত উঠিছে, আকৌ ভিতৰত সোমাই গৈছে, তেতিয়া বইল হৈছিলে, তেতিয়া বাচি গৈছে অলপতে। ত' তাৰ বিষয়ে আমাক দিছে। বৰ দুষ্ট আছিলে মাংকিটো, মাংকি দুষ্টই হয়। 4 নম্বৰৰ আনচাৰ কৰিম আমি যে টটো টুক এ বাথ বাই ফাৰ্ষ্ট চেকিং অফ টেম্পাৰেচাৰ অফ দ্য ৱাটাৰ ইন হিজ হেণ্ড, দেন হি উড পুট 1 foot in the water, then the other until he was in the water up to his neck. He would take the soap in his hands or feet and rub himself all over. তাৰপিছত লিখিম যে one day when a large kitchen kettle had been left on the fire to boil for tea,
Toto decided to remove the lid. He found that water was just warm enough for a bath. He and he got in with his and he got in with his head sticking out from the open kettle. মানে কেটেলত চাহ গৰম কৰিব থৈ দিছিল, তাতে মানে তাত জাপাই পৰিছিল এনেকুৱা। The water began to boil. He continued hopping up and down for some time until grandmother arrived and hauled him out of the kettle. গতিকে গ্ৰাণ্ডমাদাৰ আহি দেখা পাইছিলে তেওঁ বইল হৈ আছে, তেওঁ তো গমেই পোৱা নাই তত। তাৰপিছত গ্ৰাণ্ডমাদাৰে তাৰ পৰা বাহিৰ কৰিছিলে। That's how he almost boiled himself alive. গতিকে যদি গ্ৰাণ্ডমাদাৰ নাহিলে হয়, তেওঁ তো গমেই নাপালে হয়, তেতিয়া তেওঁ বইল হৈ গ'লে, যেতিয়া অভাৰ গৰম হৈ গ'লে হয় পানী তেতিয়া। এতিয়া 5 নম্বৰ প্ৰশ্নটো দিছে যে why does the author say Toto was not the sort of pet we could keep for long? যে টটোটো ইমানো ধুনীয়া পেট নহয় যাতে আমি বহুত দিন ধৰি তাক ৰাখিব পাৰোঁ, ইমান মানে দুষ্ট। আমি এনচাৰ কৰিম মানে এডভেঞ্চাৰাছ মানে দুষ্ট, বহুত এডভেঞ্চাৰ কৰি ভাল পাইছিল। 5 নম্বৰৰ উত্তৰটো আমি এনেদৰে কৰিম এনচাৰ যে টটো was a very mischievous monkey. He would tear things into pieces. When one of author's aunt would come near him, he would try and tear a hole her dresses. তাৰপিছত লিখিম যে one day Toto was found stuffing himself with pulao. When the author's grandmother screamed, Toto threw a plate at her. Then he picked up the dish of pulao and made his exit through a window. In order to spite grandmother, who had screamed at him, he threw the dish down from the tree and started with delight when it broke into 100 pieces. গতিকে তেওঁ পোলাও এদিন খাইছিলে, পোলাও যেতিয়া তেওঁ মনা কৰিব গৈছে তেতিয়া ডিছ দি অৰ্থাৎ থালি দি তাক মাৰিছিলে আৰু থালিটোক একেবাৰে টুকুৰা টুকুৰি কৰিছিলে, 100 পিচেছ কৰিছিলে। তাৰপিছত লিখিম যে the author's family was not a well-to-do one. They could not afford the frequent loss of dishes, clothes, curtains and wallpapers. That is why the authors say Toto was not the sort of pet we could keep for long. মানে ইমান মানে ধ্বংস কৰিব আহিছিলে টটো, এইকাৰণে তাক ৰাখিব বিচাৰা নাই আৰু 3 টকাত আকৌ চেল কৰি দিছিলে এই টংগা ড্ৰাইভাৰটোক। এতিয়া আমাক নেক্সট দিছে যে টক এবাউট ইট। মই আৰু ইয়াত কেনেকুৱা ইমজি দিছোঁ, ভয় খোৱা চক খোৱা ইমজি দিছোঁ। দিছে যে টক এবাউট ইট, আমাক কোৱেশ্চন দিছে যে ডু ইউ হেভ এ পেট? ইজ ইয়ৰ পেট মিছবিহেভিয়াছ? টেল দ্য ক্লাছ এবাউট ইট। আমি এনচাৰ কৰিম য়েছ, আই হেভ এ পেট ডগ নেম টমি। Our Tommy is not mischievous. He is very sensible and sensitive as well. I pray to God to keep him healthy. ঠিক আছে, এতিয়া আমি MCQ চাম, এক্সট্ৰা কোৱেশ্চন এনচাৰ। MCQ ইম্পৰ্টেণ্ট, মাল্টিপল চইচ কোৱেশ্চন আহে তোমালোকৰ পৰীক্ষাত। চ' ফাৰ্ষ্ট প্ৰশ্নটো দিছে 1 নম্বৰ যে গ্ৰাণ্ডফাদাৰ ব্ৰট টটো ফ্ৰম। A নম্বৰ দিছে টিকেট কালেক্টৰ, B দিছে টংগা ড্ৰাইভাৰ, C দিছে গ্ৰাণ্ডমাদাৰ, D দিছে এংলো ইণ্ডিয়ান লেডিজ। চ' গতিকে টটো ক'ৰ পৰা কিনিছিলে গ্ৰাণ্ডফাদাৰে? ফ্ৰম টংগা ড্ৰাইভাৰ। গতিকে অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, টংগা ড্ৰাইভাৰৰ পৰা টটোটোক কিনিছিল। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ কুৱেশ্যন নম্বৰ 1। ঠিক আছে, এতিয়া 2 নম্বৰ প্ৰশ্নটো দিছে যে হাউ মাছ মানি গ্ৰাণ্ডফাদাৰ পে টু বাই টটো। গতিকে টটোক কিনিবলৈ কিমান টকা পে' কৰিছিলে? 5 পইচা, বি দি আছে 50 পইচা, চি দিয়া আছে 5 rupees, ডি দি আছে 5 ৰিয়াল। গতিকে চি হৈ যাব ইয়াৰ উত্তৰটো 5 rupees, 5 টকা দিছিলে টংগা ড্ৰাইভাৰটোক, তাতে টটোটোক কিনিছিলে। গতিকে এনচাৰ হ'ব অপশ্যন চি, 2ৰ এনচাৰ হ'ব অপশ্যন চি 5 rupees। ঠিক আছে, এতিয়া 3 নম্বৰ প্ৰশ্ন যে টটো ৱাজ ডেছ মাংকি। গতিকে খালী ঠাই দিছে, কি হ'ব? এ প্ৰিটি নে এ আগলি, এ ডগ নে এ ব্ৰাইট? গতিকে এ প্ৰিটি হ'ব। 3 নম্বৰ এনচাৰ হ'ব যে টটো ৱাজ এ প্ৰিটি মাংকি, অপশ্যন এ। ঠিক আছে, এনচাৰটো হ'ব টটো ৱাজ এ প্ৰিটি মাংকি। এতিয়া 4 নম্বৰ প্ৰশ্ন দিছে যে টিকেট কালেক্টৰ ট্ৰিটেড টটো এছ। টটোক কি হিচাপে ট্ৰিট কৰিছিলে? মাংকি হিচাপে নে ডগ হিচাপে নে কেট নে পেৰট? গতিকে টিকেট কালেক্টৰটো মাংকিটোক কি হিচাপে ট্ৰিট কৰিছিলে? ডগ। গতিকে অপশ্যন বি হৈ যাব ডগ, ডগ হিচাপে ট্ৰিট কৰিছিলে। তাৰ পৰা ভাড়া লৈছিলে 3 টকা লৈছিলে।
গতিকে অপশ্যন বি হ'ব ডগ দ্য টিকেট কালেক্টৰ ট্ৰিট টটো এজ ডগ অপশ্যন বি 5 নম্বৰ প্ৰশ্নটো দিছে যে হু ইজ নানা ইন দ্য এডভেঞ্চাৰাছ অফ টটো যি এডভেঞ্চাৰাছ অফ টটো যিটো নানা আছে নানাটো কাৰ নাম যেনেকৈ টটো হৈছে মাংকি তেনেকৈ নানাটো কাৰ নাম আছিলে ডংকিৰ নাম নে কেটৰ নাম অপশ্যন বি দিছে কেট অপশ্যন চি দি আছে ডগ অপশ্যন ডি দি আছে মাংকি গতিকে নানাৰ নামটো কোনটো আছিলে গতিকে ইয়াৰ আনচাৰটো হৈ যাব ডংকি ডংকিৰ নামটো আছিলে নানা ঠিক আছে যেনেকুৱা মাংকিৰ নাম আছিলে টটো তেনেকুৱা ডংকিটোৰ নাম আছিলে নানা গতিকে ডংকি অৰ্থাৎ নানা আৰু টটো কেতিয়াও ফ্ৰেণ্ড হোৱা নাছিলে কিন্তু টটো এণ্ড নানা নেভাৰ বিকাম ফ্ৰেণ্ড হোৱাই বিকজ নানা টটো ইজ ভেৰি এডভেঞ্চাৰাছ অৰ ভেৰি দুষ্ট আছিলে এডভেঞ্চাৰাছ বহুত আছিলে সেইকাৰণে ঠিক আছে গতিকে 5 নম্বৰটো হ'ব ডংকি 6 নম্বৰ প্ৰশ্নটো ইম্পৰ্টেণ্ট যে টটো ৱাজ চল্ড বেক টু টংগা ড্ৰাইভাৰ হাউ মাছ মানি কিমান টকাত চেল কৰিছিলে এনচাৰ হ'ব 3 rupees গতিকে অপশ্যনত থাকিব গতিকে মই ডাইৰেক্ট এনচাৰ দি দিছোঁ আৰু অপশ্যন বনোৱা নাই ডাইৰেক্ট মনত ৰাখিব 3 rupeesত চেল কৰিছিলে ঠিক আছে 3 rupees এতিয়া থেংকছ ফৰ ৱাচিং আপিএল ৰহমান ইউটিউব চেনেল আৰু নাই আমি নেক্সট ভিডিঅ'ত তোমালোকৰ নেক্সট চেপ্টাৰটো কৰিম ডেছক্ৰিপশ্যনত দিয়া থাকিব ঠিক আছে চ' তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা আজিলৈকে আহোঁ দেই